हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি এটা নতুন বেলেগ ডিজাইনৰ কুৰ্তিৰ কাটিং আৰু ষ্টিচিং আপোনালোকৰ লগত শেয়াৰ কৰিম এইটো কাপোৰ হয় এইটো কটনৰ এইটো 2.5 মিটাৰকৈ বেছি আছে এইটো ডিজাইনৰ বাবে 2.5 মিটাৰ প্ৰয়োজন কাপোৰটোৰ বহলটো 42 ইঞ্চ হয় আৰু এইটো মই দুটা পাৰ্টত বনাম টপ পাৰ্ট আৰু বটম পাৰ্ট টপ পাৰ্টৰ লেন্থ লৈছো 15 ইঞ্চ এটা আপোনালোকে 16 লব পাৰে মই টপ পাৰ্টটো দুটা ভাগত বনাম প্ৰথমতে বেক পাৰ্টটো বনাইছো কাৰণ ফ্ৰন্ট পাৰ্টটোত মই কিছু ডিজাইন কৰিম এফালৰ পৰা শোল্ডাৰ লম 7 ইঞ্চ কাৰণ এটো বেছি ডিপ নেক নবনাও সৰু নেকে বনাম ভালো পাই এনেকা সিধা কৰি লৈছো আৰু ইয়াৰ পৰা shoulder armhole length lom 7.5 inch এফালৰ পৰা neck to বহলটো লৈছো 3 inch এফালৰ পৰা half inch down কৰিম এতিয়া চেষ্টৰ বাবে মাৰ্কিং কৰিম চেষ্ট 38 অৰ 4/1 9.5 লম আপোনালোকৰ যেনেকুৱা হয় সেই মতে লৈ ল'ব যিমান সাইজ হয় আৰু 1.5 ইঞ্চি মাৰ্জিন লৈছো আৰু ওয়েস্ট 34 হয় তাৰ 4/1 8.5 1 ইঞ্চ মই পিছফালে ডাৰ্ট দিম ফ্ৰন্ট সাইডতো ডাৰ্ট দিম আৰু 1.5 ইঞ্চ মাৰ্জিন লৈছো এতিয়া এফালৰ পৰা 1 ইঞ্চ ওপৰলৈ লম এনেকৈ ৰাউন্ড শেপ দি দিম এনেকৈ দিলে ওলমি থাকে কাপোৰটো চুক হৈ নাথাকে আৰু ইয়াৰ পৰা আৰ্মহোল শেপ দিম 1.5 ইঞ্চত বেক আৰ্মহোল শেপ এতিয়া এফালে নেকটোৰ লেন্থ লম বেক নেকৰ লেন্থ 3 ইঞ্চ এনেকৈ বক্স বনাই লম এটো মই একেবাৰে সহজ পদ্ধতিত দেখাইছো আপোনালোকে এই ভিডিওটো যোৱাৰ পিছত নিজে বনাব পাৰিব এনেকুৱা ডিজাইনাৰ কুৰ্তি এটা মই ৰাউন্ড শেপ দিছো তে চিন মতে কাটি ললে হৈ যাব এটা বেক পাৰ্টটো হৈছে ফ্ৰন্ট পাৰ্টৰ বাবে আকৌ কাপোৰটো এনেকৈ ভালকৈ লম ফ্ৰন্ট পাৰ্টত কিছু মই ডিজাইন কৰিম ফ্ৰন্ট সাইডত হেকাৰণে মই এফালে হাফ ইঞ্চ এক্সট্ৰা ৰাখিম হাফ ইঞ্চৰ এনেকৈ মই দীঘলে ওপৰলৈ চিন টানি লম এনেকৈ ইয়াৰ ওপৰত মই বেক পাৰ্টটো এনেকৈ বহাই দিম বহাই দি গোটেই সাইডটো পুৰা সেম টু সেম আঁকি লম যিমান জোখত আছে যেনেকুৱা আছে এটো মই একেবাৰে সহজ পদ্ধতিত দেখাই আছো ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনত ক্লিক কৰিব এতিয়া বেক পাৰ্টটো উঠাই দিছো ইফালে হাফ ইঞ্চি ডাউন কৰিব লাগে শোল্ডাৰত এটো দি দিছো আৰ্মহোলৰ লাইন কেইডাল আকৌ বা টানি লম লৈ এটো ফ্ৰন্ট আৰ্মহোলৰ যি শেপ দিব লাগে ইয়াত মই 7.5 ইঞ্চ দিছো 1/2 ইঞ্চতকৈ অকণমান বেছি এতিয়া মতে কাটি লম এতিয়া ফ্ৰন্ট নেকটোৰ লেন্থ লম 6 ইঞ্চ আপোনালোকে যিমান লাগে লৈ ল'ব এতকৈ অলপ বেছিও কৰিব পাৰে কমো কৰিব পাৰে এনেকৈ বক্স বনাই লৈছো মই ৰাউন্ড শেপ দিছো আপোনালোকক যেনেকুৱা শেপ লাগে তেনেকুৱা ড্ৰ কৰি ল'ব এতিয়া কাটি লম এনেকৈ বেক নেক ফ্ৰন্ট নেক দুইটাই কাৰণ বেক নেকটো কাটা হোৱা নাছিলে তো ফ্ৰন্ট পাৰ্ট হয় ফ্ৰন্ট পাৰ্টৰ তো সন্মুখ সাইডটো এনেকৈ খুলি লম কাটিবলৈ এতিয়া বেক নেকটো কাটিং কৰিম শোল্ডাৰ কাটা নাছিলো মই এতিয়া কাটি দিম এনেকৈ ডাউন কৰিম বেক পাৰ্ট আৰু ফ্ৰন্ট পাৰ্ট ৰেডি হৈছে এতিয়া স্লিপছৰ বাবে স্লিপছ কটাৰ আগতে বটম পাৰ্টৰ বাবে কাপোৰটো ৰেডি কৰি লওঁ এনেকৈ সমানে কাটি মই হে কৰি লৈছো তাৰ পিছত এনেকৈ দুভাজ কৰিছো কৰি বেক পাৰ্টটো বটম পাৰ্টটো লেন্থ লম 35 ইঞ্চ টপ পাৰ্টৰ লেন্থ আছিল 15 ইয়াৰ 35 50 হৈ যাব 50 এটো ৰেডি হলে
48ত ৰেডি হৈ যাব 48 ইঞ্চত আপোনালোকৰ যিমান লাগে সিমান লৈ ল'ব মই এইটো কাটি ল'ম এনেকৈ ইয়াৰ দুটা পাৰ্ট এটা ফ্ৰণ্ট পাৰ্টৰ বাবে এটা বেক পাৰ্টৰ বাবে এই দুটা পাৰ্ট এতিয়া মই এনেকৈ কঁকালত এনেকৈ কুচ দিম টপ পাৰ্টৰ কঁকালত কমৰত য'ত এনেকৈ কুচ দি গেডাৰ্ছ বনাম দুইটা চাইডে ফ্ৰণ্ট সাইড বেক সাইড তাৰপিছত এতিয়া স্লিপছৰ বাবে এনেকৈ কাপোৰটো দুভাজ কৰি লৈছোঁ এইটো দুটা স্লিপছ একেলগে বনাম ইয়াৰ স্লিপছটো লেন্থ লৈছোঁ 12 ইঞ্চ এইটো দুটা স্লিপছ এনেকৈ ভাজ কৰি দিম দুটাৰ কাৰণে হৈ যাব টপ পাৰ্ট কাটোতে যিখিনি সাইডৰ কাপোৰ আছিল সেইখিনি মই স্লিপছ বনাইছোঁ এনেকৈ এতিয়া ইয়াৰ লেন্থটো আকৌবাৰ লৈ ল'ম কাৰণ এনেকৈ দিওঁতে ঠাক খাই গ'ল 12 ইঞ্চত এনেকৈ আপোনালোকৰ যিমান লেন্থ লাগে লৈ ল'ব ইয়াতকৈ কমো কৰিব পাৰে মই ইয়াত 2 ইঞ্চি মাৰ্জিনৰ কাৰণে লৈছোঁ 10 ইঞ্চত ৰেডি হ'ব স্লিপছটো এইফালে ডাউন কৰিছোঁ 3 ইঞ্চ এতিয়া ইয়াত আৰ্ম হোল লেন্থটো লৈ ল'ম আপোনালোকৰ যিমান সিমান লৈ ল'ব মই ইয়াত 8 ইঞ্চ লৈছোঁ আৰু এনেকৈ স্লিপছ শ্বেপ দি দিম এইফালে মাৰ্জিন যিমান লৈছিলোঁ মেইন কাপোৰত সিমানেই লৈ ল'ম আৰু এই স্লিপছটো অলপ মই বেলেগ ধৰণে বনাম এইখিনি লৈ মই এনেকৈ শ্বেপ দিম বাকিখিনি মই এনেকৈ দিম অলপ বহলে আহিছোঁ স্লিপছটো এটা বেলেগ ডিজাইনৰ স্লিপছ হ'ব ইয়াৰ যি এক্সট্ৰাখিনি সেইখিনিও ৰাখি দিছোঁ কাটিঙৰ চিনডাল এতিয়া স্লিপছতো হাফ ইঞ্চ এক্সট্ৰা কাটিং থাকে সেইকাৰণে হাফ ইঞ্চৰ এনেকৈ ড্ৰ কৰিছোঁ তাৰপিছত এতিয়া কাটিং কৰি ল'ম চেণ্টাৰ কাট লগাম এক্সট্ৰা কাটিংটো কৰি দিম এনেকৈ এতিয়া বেক পাৰ্টটো ৰেডি কৰিম প্ৰথমতে বেক পাৰ্টৰ যি ডাৰ্ট আছিল ডাৰ্ট দি ল'ম ডাৰ্টটো লেন্থ লৈছোঁ 4.5 ইঞ্চি আৰু ইয়াত তলৰ ফালৰ পৰা হাফ ইঞ্চি দুই ফালৰ পৰা লগ লাগি 1 ইঞ্চি হৈ যাব দুইটা ডাৰ্ট দি দিলোঁ এতিয়া নেকটো ৰেডি কৰিম নেকৰ কাৰণে এইটো অৰে পট্টি লৈছোঁ 1.5 ইঞ্চি বহল অৰে পট্টি এইটো চিধা চাইডৰ ওপৰত অৰে পট্টিটো মই এনেকৈ উল্টাকৈ ৰাখি প্ৰথমতে কাষত এনেকৈ চিলাই লৈছোঁ তাৰপিছত ইয়াত সৰু সৰু কাট লগাম তাৰপিছত এইটো অলপমান পট্টি ৰাখি বাকীখিনি কাপোৰ পিছলৈ দি ইয়াৰ ওপৰত চিলাই এটা মাৰি ল'ম এনেকৈ কৰিলে একদম ফিনিচিঙত নেকটো ৰেডি হৈ যাব এতিয়া এইটো তলৰ ফালে এনেকৈ লুটিয়াই দি চিলাই মাৰি ল'ম এনেকৈ চিলাইটো মাৰাৰ আগতে প্ৰথমতে ফ্ৰণ্ট সাইডটো ৰেডি কৰি ল'ম তাৰপিছতে এইটো মই কাণ যেতিয়া জইন কৰিম বাহু জইন কৰাৰ পিছত নেকটো চিলাই মাৰিম এতিয়া যি ফ্ৰণ্ট সাইডত পেটাৰ্ণ কৰিম ডিজাইনিং কৰিম তাৰ বাবে হাফ ইঞ্চত মই এনেকৈ চিনডাল টানি সমান কৰি লৈছোঁ তাৰপিছত মই এইকেইটা বুটাম বনাই লৈছিলোঁ থাৰ্মোকোল বলেৰে এনেকুৱা থাৰ্মোকোল বল হয় আৰু এইটো কণ্ট্ৰাষ্ট কালাৰৰ কাপোৰ লৈছোঁ আপোনালোকে যিকোনো কালাৰ লৈ ল'ব তাৰপিছত এনেকৈ মেৰিয়াইছোঁ বেজিত সূতা ভৰাই লৈছোঁ লৈ এনেকৈ গাঁঠি লগাই দিম এইখিনি বুটাম বনালোঁ তাৰপিছত ওপৰৰ পৰা 1 ইঞ্চি এৰি মই এইটো লগাইছোঁ তাৰপিছত 1 ইঞ্চি দূৰে দূৰে বিলাক লগাই যাম বুটামবিলাক এনেকৈ সেই লাইনডালৰ ওপৰতে মই চিলাইছোঁ মই একেবাৰে সহজ পদ্ধতিত এইটো প্লেকেট বনোৱা দেখাইছোঁ ইয়াত একো পট্টি দৰকাৰ নাই এক্সট্ৰা পট্টি কেৱল চিলাই দিলেই হৈ যায় এনেকৈ মই 1 ইঞ্চি দূৰে দূৰে গোটেইখিনি বুটাম লগাই ল'ম লগাই ল'লোঁ এতিয়া এইটো আনটো পাৰ্ট এনেকৈ ইয়াৰ পৰা ওলোটাকৈ দি দিম
দি ওপৰৰ ফালে সমান কৰি ল'ম লৈ ইয়াৰ ওপৰত চিলাই মাৰি দিম এনেকৈ ইয়াত একো এক্সট্ৰা পট্টি দৰকাৰ নাই মই ডাইৰেক্ট চিলাই দিছোঁ এইটো একদম প্লেকেট বনি যাব ডিজাইনাৰ এইটো দেখিছেনে কিমান ফিনিচিঙত হৈছে তাৰপিছত ইয়াৰ ওপৰত এটা চিলাই মাৰি দিলে এইটো পুৰা সিধা হৈ থাকিব তাৰপিছত নেকটো ৰেডি কৰিম ফ্ৰণ্ট চাইডৰ নেকটো তাৰবাবে এইটো অৰে পট্টি হয় 1.5 ইঞ্চি সিধা চাইডৰ ওপৰত ওলোটাকৈ দিছোঁ বেক পাৰ্টটো যেনেকৈ ৰেডি কৰিছিলোঁ তেনেকৈ এনেকৈ ইয়াত কাট লগাম তাৰপিছত অলপমান পট্টি ৰাখি এনেকৈ চিলাই দিম তাৰপিছত এই পট্টিটো বেক চাইডলৈ দি ইয়াৰ পৰা এটা চিলাই মাৰি দিম ফিনিচিঙৰ নেক ৰেডি হৈ যাব এনেকৈ ওলোটা চাইডলৈ ল'লোঁ লৈ চিলাই মাৰি দিছোঁ ইয়াৰ পিছত এতিয়া বাহুকেইটা জইন কৰিম এনেকৈ এই পট্টিটো এনেকৈ উল্টাকৈ এইফাললৈ দি দিছোঁ তেনেকৈ কৰিলে একদম ফিনিচিঙত শোল্ডাৰ জইন হৈ যায় ইয়াৰ চিলাইটো দেখা নাযায় দুইটা শোল্ডাৰ আছে তেনেকৈ জইন কৰি ল'লোঁ ডাবল চিলাই মাৰিছোঁ তাৰপিছত এইটো এনেকৈ জইন যে লগালোঁ এনেকৈ টানি দিয়াৰ পিছত এনেকৈ ফিনিচিং হৈ যায় পিছফালে তেনেকৈ দুইটা সাইড কৰিলোঁ এতিয়া ইয়াৰ ওপৰত চিলাইটো মাৰি দিম বেক সাইডৰ কাৰণ চিলাই মাৰা নাছিলোঁ মই একেবাৰে সহজ পদ্ধতিত দেখাইছোঁ এনেকৈ কৰিলে আপোনালোকে ধুনীয়া ডিজাইনৰ কুৰ্তি ৰেডি কৰিব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সাবস্ক্ৰাইব কৰিব বেল আইকনটো ক্লিক কৰিব অলত ক্লিক কৰিব তাৰপিছত এইটো বটম পাৰ্ট হয় বটম পাৰ্টটো এনেকৈ ইয়াৰ লগত এনেকৈ কুচ দি সমান কৰি ল'ম এনেকৈ তাৰ আগতে মই এইটো দুভাজ কৰিম কৰি এনেকৈ কাট লগাই ল'ম সেই কাটটো চেণ্টাৰৰ লগত মিলাই মই চেণ্টাৰৰ পৰা চিলোৱা আৰম্ভ কৰিম তেতিয়া সমান হ'ব দুইটা সাইডে এনেকৈ তাৰপিছত এইটোৰ ওপৰত এইটো ওলোটাকৈ দিম বটম পাৰ্টটো দি এনেকৈ কুচ দিম আনটো সাইডতো তেনেকৈ বনাম মই এনেকৈ কুচ দি দিলোঁ আৰু ইয়াৰ পৰা এটা চিলাইও মাৰি দিলোঁ এনেকৈ সিধা কৰি তাৰপিছত এই পাৰ্টটো এনেকৈ ৰেডি কৰিম তাৰপিছত এতিয়া স্লিভছ ৰেডি কৰিম তাৰ বাবে 1.5 ইঞ্চি দূৰত মই এনেকৈ এটা লাষ্ট টানি ল'লোঁ লৈ 2 ইঞ্চিমান দূৰত মই এনেকৈ বুটামছবিলাক লগাম তাৰপিছত 1 ইঞ্চি দূৰে প্ৰথম 2 ইঞ্চি বাদ দিছোঁ তাৰপিছত 1 ইঞ্চি দূৰত এনেকৈ লগাইছোঁ 1 ইঞ্চি দূৰে এনেকৈ মই গোটেইখিনি লগাই ল'লোঁ তাৰপিছত এই কাপোৰটো এনেকৈ ফল্ড কৰিম ডাবল ফল্ড কৰি ইয়াৰ ওপৰত এনেকৈ দি দিম দি চিলাই মাৰি ল'ম এইটো স্লিভছটো সিধা সাইড হয় তাৰপিছত এই পট্টিটো পিছফাললৈ দি এনেকৈ চিলাই মাৰি দিম তেতিয়া ধুনীয়া ফিনিচিঙত ৰেডি হৈ যাব স্লিভছ ইয়াৰ একো চিলাই দেখা পোৱা নাযায় কাপোৰবিলাকো দেখা পোৱা নাযাব বুটামছৰ যি পিছফালে থকা কাপোৰখিনি একদম ফিনিচিঙত ৰেডি হৈ থাকিব দেখিছেনে একদম ফিনিচিঙত ৰেডি হৈছে এতিয়া স্লিভছ এটাচ কৰিম তাৰ বাবে স্লিভছটো এনেকৈ বাহুৰ ওপৰত লৈ লৈছোঁ স্লিভছৰ যি কাট লগাইছিলোঁ সেই কাটটো বাহুৰ চিলাইৰ লগত লগাই এফালৰ পৰা চিলাই গৈছোঁ এনেকৈ এই চিলাইটো হ'লে আকৌ সিফালৰ সাইডটো আকৌ মাজৰ পৰা চিলোৱা আৰম্ভ কৰিম এনেকৈ আনটো সাইডো আকৌ মাজৰ পৰা চিলোৱা আৰম্ভ কৰিম তাৰপিছত আকৌ এটা চিলাই মাৰি দিম ইয়াত ডাবল চিলাই মাৰিম এনেকৈ ইয়াত ডাবল চিলাই মাৰি ল'ম মই এইটো স্লিভছ ৰেডি কৰিলোঁ আনটো স্লিভছো তেনেকৈ ৰেডি কৰিম মই দুইটা স্লিভছ ৰেডি কৰিলোঁ তাৰপিছত ওলোটা কৰিলোঁ কৰি এতিয়া ফিটিঙৰ বাবে এনেকৈ জোখ ল'ম মই 1.5 ইঞ্চি মাৰ্জিন ৰাখিছিলোঁ সেইকাৰণে 1.5 ইঞ্চি তেনেকৈ চিন দি লৈছোঁ আৰু মিলাই দিছোঁ এনেকৈ আৰু ওপৰফালে স্লিভছটো এনেকৈ মিলাই দিম ইয়াত ফিটিঙৰ চিলাই হ'ব এইফালেও তেনেকৈ মই চিন দি ল'ম তাৰপিছত এইখিনিৰ পৰা কঁকালৰ পৰা 4 ইঞ্চি দূৰলৈকে চিলাই মাৰিম এনেকৈ ইয়াৰ লগত এনেকৈ মিলাই দিম
ইয়ালৈকে এইখিনিত 1 ইঞ্চি মান থাকিব এনেকৈ তাৰপিছত এইখিনিৰ পৰা স্লিটছ হ'ব মানে ফলা ডিজাইনৰ এফালে তেনেকৈ চিলাই মাৰি দিলোঁ আৰু এই যে হাতত থকা এক্সট্ৰা কাপোৰখিনি কাটি উলিয়াই দিম এইখিনিলৈকে চিলাই মাৰিলোঁ তাৰপিছত এনেকৈ স্লিটছ বনাম তাৰপিছত এইটো চাইডো মই এইখিনিলৈকে চিলাই মাৰি দিলোঁ এইফালে এনেকৈ স্লিটছ হ'ব তাৰপিছত এইখিনি এক্সট্ৰা যি হাতৰ তলত আছে সেইখিনি কাটি সমান কৰি দিম যে স্লিটছ কেনেকৈ বনাম দেখাম এইটো যিখিনি চিলাই আছিল সেইখিনি আৰু এইখিনি তলৰখিনি হয় তলৰ দুটা পাৰ্ট যি বেক সাইড আৰু ফ্ৰণ্ট সাইড এতিয়া এটা সাইড লৈছোঁ এইটো উল্টা সাইড হয় উল্টা সাইডটো এনেকৈ মই 1 ইঞ্চি কাপোৰ ৰাখিছিলোঁ কাৰণ 1 ইঞ্চি ভিতৰতে মই এনেকৈ স্লিট বনাম এনেকৈ ডাবল ফল্ডেড কৰি এনেকৈ চিলাই আনি থাকিম ওপৰলৈকে যিখিনিলৈকে চিলাই ৰাখি থৈছিলোঁ এইখিনিলৈকে চিলাই মাৰিছিলোঁ এইখিনিলৈকে এনেকৈ আনিম আনি এইখিনিত চিলাইটো ঘূৰাম ঘূৰাই এইখিনিত পক্কা কৰিম 2-3 বাৰ মাৰি দিম বেজিটো উল্টা পুল্টাকৈ তাৰপিছত এনেকৈ চিধাকৈ আনিম এইফাললৈ আনি এইফালৰ স্লিটছটোৰ বাবে মই এনেকৈ ডাবল ফল্ড কৰিছোঁ এনেকৈ পক্কা কৰিছোঁ চিলাইটো তাৰপিছত এইফালে স্লিটছ বনাই দিম একে তললৈকে এনেকৈ চিলাই গৈ থাকিম তেনেকৈ আনটো সাইডো ৰেডি কৰিম এতিয়া এফালে তলখিনি ডাবল ফল্ড কৰিম কৰি চিলাই মাৰি দিম এনেকৈ আনটো সাইডো তেনেকৈ ৰেডি কৰিম ইয়াৰ পিছত কুৰ্তিটো ৰেডি হৈ যাব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এইটো দেখিছেনে ফাইনেল লুক ইমান ধুনীয়া হৈছে এইটো কুৰ্তিৰ লগতো পিন্ধিব পাৰে প্লাজোৰ লগত লেগিংছৰ লগত সকলোতে এইটো পাৰে পিন্ধিবলৈ এতিয়া এইটো স্লিটছ দেখাইছোঁ স্লিটছটো এনেকৈ ৰাখিছোঁ